গুড মৰ্নিং বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি মই ঘৰতে বনাব লৈছোঁ নৰসিংহ আৰু মাছ বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ খাবলৈ বহুত সোৱাদ হৈছিল নৰসিংহ আৰু মাছৰ আঞ্জাকণ এতিয়া মই নৰসিংহ পাতখিনি লৈছোঁ পাতখিনি এটা এটা কৰি পিনে খৰাহিত উলিয়াই পিনি ধুই ল'মগৈ এইখিনি ধোৱাৰ পিছত মই মিক্সিটোত পিচি আনিলোঁ এতিয়া মই প্লেট এখনতে পিঁয়াজ কাটি ল'লোঁ নহৰু আদা জলকীয়া উলিয়াইছোঁ নহৰু আৰু আদাখিনি মই খুন্দনাত খুন্দি ল'ম এতিয়া মই মাছখিনি গামলাটোতে উলিয়াই লৈছোঁ গামলাটোত মাছখিনি ধুই মেলি নিমখ আৰু হালধি সানি ল'ম এতিয়া মই গেছতে কেৰাহীখন পাতি লৈছোঁ কেৰাহীখন গৰম হোৱাৰ পিছত তেলখিনি দি ল'লোঁ তেলখিনি গৰম হোৱাৰ পিছত মাছখিনি ইয়াতে ফ্ৰাই কৰি ল'ম এয়া মই মাছ ফ্ৰাই কৰা হৈ গ'ল মাছখিনি ফ্ৰাই হোৱাৰ পিছত মই কাঁহী এখনতে উলিয়াই ল'লোঁ আকৌ একেখিনি তেলতে মই ইয়াতে পিঁয়াজ আৰু জলকীয়াখিনি ভাজি লৈছোঁ পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পিছত ইয়াতে মই নহৰু আদা পিচি থোৱাখিনি ইয়াতে দি লৈছোঁ এতিয়া এইখিনি অকণমান দেৰি ভাজি ল'ম এতিয়া মই ইয়াতে জিৰা কাশ্মীৰী লাল মিৰ্চ নিমখ হালধি দি লৈছোঁ মই কিন্তু বেছি মছলা দিয়া নাই আপোনালোকে যদি মছলা বেছি খায় মছলা দি ল'ব পাৰে এতিয়া মই ইয়াতে আলু এটা কাটি পিনি দি লৈছোঁ আলুখিনি অকণমান দেৰি ফ্ৰাই হোৱাৰ পিছত মই ইয়াতে নৰসিংহখিনি ঢালি ল'ম এতিয়া মই ইয়াতে পানী অকণমান দি ল'ম পানীখিনি দিয়াৰ পিছত অকণমান দেৰি উতলিবলৈ দিম গেছটো একেবাৰে কম কৰি পিনি এতিয়া মই ইয়াতে ফ্ৰাই কৰা মাছখিনি দি ল'ম এতিয়া ঢাকনখন মাৰি অকণমান দেৰি উতলিবলৈ দিম গেছটো একেবাৰে কম কৰি পিনি অকণমান দেৰি পিছত ঢাকনখন খুলি চাইছোঁ চাওকচোন ইমান ধুনীয়াকৈ উতলি আছে দেখিবলৈ ইমান ধুনীয়া লাগিছে এয়া মোৰ হৈ গ'ল এতিয়া মই বাটি এটাতে এইখিনি উলিয়াই ল'ম
এই নৰসিংহ আৰু মাছৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই